বজাৰ কৰি ঘৰ উভতিলোঁ আৰু বহুত হেঁপাহেৰে হাজবেণ্ডক বজাৰৰ পৰা অনা বস্তুখিনি দেখাওঁ বুলি ফোন লগালোঁ। ভিডিঅ' কল এটাৰ জৰিয়তে আটাইবোৰ বস্তু এটা এটাকৈ বহুত হেঁপাহেৰে দেখালোঁ। এখেতেও মানে মোৰ হাজবেণ্ডে বস্তুবোৰ দেখি সৰুকৈ হাঁহি এটা মাৰি ভাল হৈছে বুলি কৈ গ'ল। কিন্তু তেখেতৰ হাঁহিত কিবা এটা যে দুখ লুকাই আছে সেইটো মোৰ অনুভৱ হ'ল আৰু মই লাহেকৈ ভিতৰৰ ৰুমৰ পৰা বাহিৰলৈ ওলাই গ'লোঁ ভিতৰত মা ভণ্টি থকাৰ কাৰণে। মনত এনেকুৱা লাগিল যেন মোৰ বজাৰ কৰাটোক লৈ এখেত সন্তুষ্ট নহয়, গতিকে মই বাহিৰতে আহি সুধিলোঁ, কিয় মনটো সেমেকা কৰিলা, তোমাৰ বস্তুখিনি ভাল নালাগিল নেকি, মই এনেকৈ বজাৰ কৰাৰ কাৰণে বেয়া পাইছা নেকি, যদি তোমাৰ ভাল লগা নাই তে মই বস্তুখিনি ঘূৰাই দি আহিম, এনেওতো মই দোকানকেইখনত বস্তু কিনোতে কৈ দিছিলোঁ যে কিবা অসুবিধা হ'লে বস্তু ঘূৰাই দিম বুলি, গতিকে তুমি মন নামাৰিবাচোন। তেতিয়া এফালৰ পৰা এখেতে মাত লগালে, নাই নাই মোৰ সেইকাৰণে মন বেয়া নহয়, বস্তুখিনিতো বহুত ভাল লাগিছে আৰু তুমি কিবা কিনাক লৈ মোৰ বাৰু কিয় আপত্তি হ'ব, তোমাৰ ইচ্ছা অনুসৰি তোমাৰ যি মন যায় কিনিব পাৰা, বাৰু এটা কথা কোৱাচোন। মই কি বুলি ক'লোঁ যদিও মনতে ভাবিলোঁ কিবা সুধিব, আজি তেনেহ'লে তুমি বজাৰ কৰা বস্তুবোৰ তোমাৰ ডেইলি ব্লগত দেখাবা ন, মই একে উশাহে ক'লোঁ অঁ বুলি আৰু এখেতক ওলটাই সুধিলোঁ কিয় সুধিলা এনেকৈ হঠাৎ আজি, মইতো এনেও বজাৰ কৰা ভিডিঅ' ব্লগত দিওঁৱেই। অলপ সময় সিফালৰ পৰা একো মাত নহাত মই ক'লোঁ, হেল্ল' শুনিছানে, আৰু তেখেতেও ক'লে, শুনিছোঁ। মই ক'লোঁ, কি হ'ল আকৌ, একো নোকোৱা হ'লা যে, কোৱা আকৌ কিবা, আজি তুমি বজাৰ কৰা ভিডিঅ'টো ব্লগত নিদিলে নহয়নে। হঠাৎ এইটো কথা শুনি মই আচৰিত হৈ ৰ'লোঁ, যেন কেইবা ছেকেণ্ডলৈ মই একোকে খুজিব নোৱাৰিলোঁ। এক মুহূৰ্তৰ পিছত মই তেওঁক সুধিলোঁ, কিয় মানা কৰিছা, বজাৰ কৰা ভিডিঅ'টো কিয় দেখাব মানা কৰিছা, তুমি কিয় এনেকৈ কৈছা, মোক বুজাই কোৱা, ভিডিঅ' দিয়াটো কিমান ইম্পৰ্টেণ্ট তুমিতো জানা, তে কিয় মানা কৰিছা, আজিতো আৰু বেলেগ কিবা দেখাবলৈ মই একোৱেই প্ৰিপেয়াৰ কৰা নাই, মই একেলেথাৰিয়ে কথাবোৰ কৈ পেলালোঁ। অলপ সময় চুপ থাকি তেওঁ মোক সুধিলে, তুমি নিউজবোৰ চাই আছানে, মই ক'লোঁ অঁ প্ৰায়ে চাই আছোঁ, তুমি বাৰু হিন্দী নিউজ চেনেলবোৰ চোৱানে, মই ক'লোঁ তেনেকৈ চোৱা নহয় কিন্তু আজি আব্বাইহে কিবা এটা হিন্দী নিউজ চেনেল লগাই আছিল আৰু তাত কিবা চাইনাত বানপানী হোৱাৰ কথা কৈ আছিল, কিন্তু এইবোৰ কিয় সুধিছা। এইবাৰ তেখেতে ক'লে, আধাখিনিতো তুমি নিজেই কৈ পেলালা, আচলতে কথাটো হ'ল যে আমাৰ দেশৰ কেইবাটাও নাম কৰা নিউজ চেনেলে দেশৰ বাহিৰৰ খবৰ আমাক দেখায়, এক প্ৰকাৰৰ ভাল কথাই, যেনে এতিয়া চাইনাত বানপানী হোৱা খবৰটোকে আমাক দেখাই আছে, কিন্তু দুখ লগা কথাটো হ'ল যে আজি আমাৰ বহুদিন ধৰি আমাৰ নিজ দেশৰে এখন ৰাজ্যৰ মানুহৰ বানপানীৰ দ্বাৰা কিমান ক্ষতি হৈছে, কাৰোবাৰ ঘৰ হেৰাইছে যদি কাৰোবাৰ প্ৰাণ হেৰাইছে, গৰু ম'হ খেতি আদিকে ধৰি কিমান যে ক্ষতি হৈছে, থাকিবলৈ ঠাই নাই, খাবলৈ আহাৰ নাই, কেনেকৈ কিমান কষ্টৰ মাজেৰে দিন পাৰ কৰিছে, এইবোৰ দেখাবলৈ এই নিউজ চেনেলখিনি খবৰেই নাই। এই সংকটৰ সময়ত নিজ দেশখনৰ এটা কোণা কেনেকৈ ভয়াৱহতাৰ মাজতে অকলে যুঁজ দি আছে তাক ভাবিবলৈ কাৰোৰে সময়েই নাই। আজি যদি পাৰিলোঁ হয় তে মই অকলেই সমাধান কৰিলোঁ হয়, কিন্তু কিছুমান বস্তু আমি অকলে কেতিয়াও সমাধান কৰিব নোৱাৰোঁ, আমি আটাই মিলিহে সমাধান কৰিব পাৰোঁ, গতিকে মই ভাবোঁ আমি এই লোকসকলৰ দুখত সমানেই ভাগি হোৱাটো উচিত, আৰু যদিহে আমি তেওঁলোকৰ দুখ অনুভৱ কৰিব পাৰোঁ তেওঁলোকৰ দুখৰ সময়ত আমি হাঁহি ধেমালি কৰি তেওঁলোকৰ মনটোক অপমান কৰিব নাপায়, কিমানৰ যে কিমান বজাৰ সামগ্ৰী বানপানীত উটি নাইকিয়া হৈ গৈছে। মই ভাবোঁ যে বৰ্তমান সময়টো আমাৰ প্ৰত্যেকজন অসমীয়াৰ কাৰণে এটা দুখ, বেজাৰ আৰু সংকটৰ সময়, এইকাৰণে মই তোমাক কৈছোঁ যে তুমি আজি বজাৰ কৰা ভিডিঅ'টো ব্লগত দিব নালাগে, কাৰণ এই ভিডিঅ'টো দেখি হয়তো আমাৰ এই জাতি ভাইসকলে মনত কষ্ট পাব, তেওঁলোকৰ কাৰণে বহুত বেছি নহ'লেও এজন ইউটিউবাৰ হিচাপে তুমি এইকণ সন্মান যাচা। তেখেতৰ কথাখিনি শুনি মই যেন এক মুহূৰ্তলৈ চুপ হৈ গ'লোঁ, চকুৰ আগত যেন জিলমিল কৰিছিল বস্তুবোৰ, যেন অস্পষ্টভাৱে দেখিছিলোঁ, মনটো যেন গধুৰ হৈ গৈছিল, চকুৰ কাষেদি যেন কিবা গৰম ভাৱ এটা নামি আহিছিল। হয় মই আচলতে উচুপি কান্দিছিলোঁ, মোৰ আৰু তেখেতক ৰিপ্লাই কৰিব পৰা জোখাৰে শক্তি নোহোৱা হৈ গৈছিল, মাথো মই ফোন লাহেকৈ ডিছকানেক্ট কৰি দিছিলোঁ। বহুত সময়ৰ পিছত নিজক চম্ভালিলোঁ আৰু তেখেতক ফোন লগালোঁ আৰু ক'লোঁ যে হয় তোমাৰ কথাবোৰ একেবাৰেই সঁচা, গতিকে মই আজি মোৰ বজাৰ কৰা ভিডিঅ'টো ব্লগত নেদেখাওঁ।